গুড মৰ্ণিং এভৰিওৱান আজি আমাৰ বিদ্যালয়ত এটা বিশেষ অনুষ্ঠান অনুষ্ঠিত কৰিছে আৰু সকলোৱে বহুত ধুনীয়াকৈ ড্ৰেছ পোছাক কৰি আহিছে আৰু কিয়নো এনেকুৱা ধৰণৰ বিশেষ অনুষ্ঠান অনুষ্ঠিত কৰিছে কথাবিলাক জানিম আৰু বাইদেউসকলে এজনীতকৈ এজনীয়ে ধুনীয়া ধুনীয়াকৈ ড্ৰেছ পৰিধান কৰি আহিছে খুব ধুনীয়া ধুনীয়া ড্ৰেছ আপোনালোকে চাওক এয়া কিমান ধুনীয়া হৈ আহিছে আমাৰ স্কুলৰ বাইদেউসকলে আজি দেখিছে দেখিছে চ' আজি ইয়াত কি পতা হৈছে সকলোকে আমি আমাৰ পঠালিৱাম হাই ছেকেণ্ডেৰী ফালৰ পৰা নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ হেপী নিউ ইয়াৰ আৰু এতিয়া আমাৰ প্ৰগ্ৰেম হ'ব প্ৰগ্ৰেম আপোনালোকক দেখাম আৰু বাইদেউসকলে মডেলিং কৰিব ইয়াত আপোনালোকক দেখুৱাব বেলেগ বেলেগ পাৰফৰ্মেঞ্চ আছে আমাৰ লগত থাকিব সুনীতি ৰাখনত অনীতি বহিছে ধৰমৰ চাকি এয়া হৈছে আমাৰ শ্ৰদ্ধাৰ ইন্দ্ৰচা কি কৰিবা তোমালোকে তেওঁলোক ক্লাছ এইটৰ ষ্টুডেণ্ট হয়নে হয় চ' তোমাকে কি ডান্স কৰিবা আমি ইজ আৰ মাই ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্ট চ' এওঁলোকে আপোনালোকক উইচ কৰিব নৱবৰ্ষৰ সকলোকে আগন্তুক সাধাৰণ শিক্ষাৰ লগতে কো-এডুকেশ্যন সহযোগী শিক্ষা যাতে সমানে আগবঢ়াই নিব পৰা হয় তাৰ বাবে লোক সমাৰোহৰ ব্যৱস্থা কৰিছে ছাত্ৰীসকলক ধুনীয়াকৈ শিকাই বুজাই দিছে আমাৰ বিদ্যালয়ৰ শিক্ষক কল্পতৰু শইকীয়াই তেখেতৰ বাবে এটা হাততালিও দৰকাৰ অৰ্পণ কৰিছে টকা 500 অভিযোগ আহিছিল কম হৈছে বুলি তথাপিও বহুদিনৰ মূৰত এনেকুৱা এটা অনুষ্ঠান মই উপভোগ কৰিবলৈ পাইছো আমি খাতি অসমীয়া